হ্যালো এভরিওয়ান, পুনৰবাৰ মই এটা নতুন ভিডিঅ'লৈ আপোনালোকক জনাইছোঁ স্বাগতম। আৰু মই আছোঁ সেই মাহঁতৰ ঘৰত, আমাৰ ভতিজাকেইটা। অৰ্থাৎ আপোনালোকে আগতে দেখিছিলেই যে টুইন্স বেবি হৈছিলে, সিহঁতৰে আজি 7 মাহ সম্পূৰ্ণ হ'ল আৰু আজি অন্নপ্ৰাশনৰ নিয়ম কৰা হৈছে। আৰু আজিকালি ভিডিঅ' কৰিবলৈ পাহৰি নহয়, সেইবাবে যিখিনি পাৰিলোঁ আৰু আপোনালোকক দেখাইছোঁ যিখিনি কৰিব পাৰিলোঁ। তো ভিডিঅ'টো শেষলৈকে চাই থাকিব। চেষ্টা হ'ল নাই বাৰু। আৰু এইফালে আমাৰ অকণমানি কেইটা নাম ৰখা হৈছে, এটা নাম পুছিং আৰু এটা নাম পুমন। আৰু আমাৰ অকণমানি কেইটালৈ অন্নপ্ৰাশন বুলি পেহা পেহীৰ ফালৰ পৰা এইকেইটা দিয়া হ'ল। হেল্ল' এভৰিওৱান, একেবাৰে আকৌ ৰাতিহে মানে ভিডিঅ'টো আৰম্ভ কৰিছোঁ। নিজৰ মুখখন ৰাতিপুৱাৰ পৰা পিছে নেদেখালোৱে, মানে যিহেতু অন্নপ্ৰাশন আছিলে তাৰ মানে দিনটোবিলাক সেনেকৈ পাৰ হৈ গ'ল, নিজৰ মানেহে মুখখন দেখাবলৈ নহ'ল। ৰাতিপুৱা সেইখিনি ক্লিপ ল'লোঁ আৰু তাৰপাছতে আলহী আহিলে এনেকৈ কৈ, আৰু দিনটো ইমান বেছি গৰম দেখিছে, ইমান গৰম পৰিছে, মানে ভিডিঅ'ৰ কথা মই পাহৰিয়ে থাকিলোঁ। আচলতে লাহেকৈ ভিডিঅ' কৰা এৰি দিছোঁ যে সেইকাৰণে মানে পাহৰি থকাৰ নিচিনাই হৈছে। তথাপিও আৰম্ভ কৰিব লাগিব, কাৰণ এইটা ভাল লগা কাম হয়। মাজে মাজে সময় কৰি থাকিম আৰু যেতিয়া পাৰোঁ। আৰু পাৰ্লাৰলৈ গ'লেতো অকণমান মিলাব নোৱাৰোঁ বাৰু, আহি পেনে আকৌ কাম বন কৰিব লগা হয়, যাওঁতেও ভাত পানী বনাই মেলি থৈ যোৱা হয় যে তেনেকৈ সময়বিলাক মানে নিমিল, তাতো দোকানতো কাম বন কৰি থকা হয়। ভিডিঅ' তেনেকৈ ইমান কৰিবই নোৱাৰি, তথাপিও মানে ভাবিছোঁ আৰু নকৰিলে নহ'ব, কৰিব লাগিব মানে, নহ'লে এই ভালপোৱা কামবিলাক মানে এৰি দিবলৈ ইয়াৰ পিছত মানে নিজৰে বেয়া লাগি থাকে। তো সেইটো কাৰণে আকৌ আৰম্ভ কৰিছোঁ আৰু আজি সকলোবিলাক ভালে কুশলে হৈ মেলি গ'ল আৰু পোৱালিকেইটাক আপোনালোকক দেখালোৱে। আৰু এতিয়া আমাৰ মাহঁতো আহিছিলে, মা তাৰপিছত আমাৰ ৰাখেত আহিছিলে, গ'ল বাহঁতো আহিছিলে আমাৰ বাহঁত, তাৰপিছতে বাহঁতো গ'ল। কাকো দেখুওৱা নহ'লে মানে ভিডিঅ'ত একেবাৰে একদম আজৰি হৈ মেলিহে এতিয়া দেখাইছোঁ। এতিয়া চাহ খাম, তাৰপাছতে অকণমান ভাত খাই পেনাই আৰু শুই থাকিব লাগিব। আৰু কাইলৈ বাহিৰে বাহিৰে ইয়াৰ পৰাই মানে পাৰ্লাৰলৈ যামগৈ আৰু। পাৰ্লাৰলৈ গৈ কাইলৈ কিজানি ভিডিঅ' কৰিম চাগে ভাবিছোঁ, আৰু চাই থাকিব আৰু, এনেকৈ অলপ অলপ ভিডিঅ' কৰিব লাগিব। গুড মৰ্ণিং এভৰিওৱান, আৰু এতিয়া ওলাইছোঁ পাৰ্লাৰলৈ বুলি আৰু পোৱালিকেইটাকো দেখাই দিলোঁ ৰাতিপুৱা ৰাতিপুৱাই। এটাই খেলি আছে আৰু এটাই ধুনীয়াকৈ বৰ্তাকৰ কোচত শুই আছে, চকচোন, একদম ক'ব নোৱাৰে বৰ্তাকে এনেকৈ কোচত ল'লে, টোপনি গুচি গ'ল। ক'ত গৈছিলা? খেলা গৈছিলো কৈছে, স্কুল গৈছিলা নি? হে হে, কাব্যজী আছে নে স্কুলত? হে নাই, কাব্যজী নাই, বতাহত পুৰা উৰি গৈছে চুলি, এনেকুৱা উৰিছে। অ চাই দিয়া, আপুনি চাই দিয়া, আকৌ চাই দিয়া, হাই কৈ দিয়া, এনেকে হাই বুলি কৈ দিয়া, এনেকৈ এইটো চাইডে চাই কোৱা আকৌ, কেলৈ নোকোৱা, হে হৈ যাবা ইফালে, চ
চধা কাজ নেকি বাই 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 কোৱা নিজে যাব নেকি তাই এতিয়া দোকানলে যাবৰ কাৰণে মানে গাড়ীৰ কাৰণে অপেক্ষা কৰি আছো আৰু আসলে আমাৰ স্কুল ইয়াৰ ল'ৰা ছোৱালীৰ খেলি আছে এইটো চাইডে এখন হল অংগনবাদী ইয়াত আজিকালি খেলা ধূলাৰো ব্যৱস্থা কৰিলে নহয় আৰু ভাবিছোঁ আজি পাৰ্লাৰ পৰা ভিডিঅ' কৰিম তো আপোনালোকক কি পাৰোঁ দেখাই থাকিম মানে ভাবিছোঁ আৰু ভিডিঅ' নকৰাকৈ তেনেকৈ নহ'লে থাকিয়ে গৈছে একদম মানে বহুত দিন এমাহ দুমাহ এনেকুৱা হৈ গৈছে আৰু তো ভাবিছোঁ কিমান কি পাৰোঁ আৰু দেখাবলৈ কামৰ মাজতো কাৰোবাক হ'লেও বা নিজে মোবাইলত থৈ হ'লেও ভিডিঅ' কৰিম বুলি ভাবিছোঁ তো আপোনালোকে যদিহে ভাল পাই চাই মানে পাৰ্লাৰ পৰা তেতিয়াহ'লে দিম আৰু তো আপোনালোকে কমেণ্ট কৰি জনাব লাগে নে নালাগে তো আজি ভিডিঅ'টো কৰিম তো আপোনালোকে শেষৰলৈকে চাব দেই হেল্ল' এভৰিওৱান গুড ইভিনিং আৰু কাম আছিলে পাৰ্লাৰলৈ আহিলোঁ কৰিলোঁ মেলিলোঁ এতিয়া আজৰি হ'লোঁ আৰু আপোনালোকক ভাবিছোঁ পাৰ্লাৰখন আজি অকণমান দেখাই দিওঁ মানে আপোনালোকক কমপ্লিট হোৱাৰ পিছত ভালদৰে দেখুৱা হোৱাই নাই নহয় ভিডিঅ' আগৰখিনি কৰিছিলোঁ কিন্তু তাৰপিছততো কৰা হোৱাই নাই তেনেকৈ কমপ্লিট হোৱাৰ পিছত অকণমান বোলো দেখাই দিওঁ বহুতেতো দেখিছেই বাৰু বহুত এখন মানুহ আহিলে বহুত বেছি ভাল লাগিছে বহুতখিনি মানুহ মোক লগ পাবৰ কাৰণে আহিছে কামৰ কাৰণেও আহিছে বহুত বেছি ভাল লাগিছে আৰু তেনেকৈ ভিডিঅ' দিয়া হোৱাই নাই যে আজি ভাবিছোঁ অকণমান আপোনালোকক পাৰ্লাৰ দেখাওঁ আৰু অলপ দেৰিকৈ মানে আজি বাহঁতৰ ঘৰলৈ যাম বুলি ভাবিছোঁ মৰাণৰ বাহঁতৰ ঘৰলৈ বহুত দিনৰ পৰা মানে মাতি আছে যোৱা হোৱা নাই তো যাম বুলি ভাবিছোঁ এইফালে এগৰাকী যাব এয়া আমাৰ ভাগিন ভিডিঅ' ওলাবলৈ বৰ মানে কেমেৰা ফ্ৰেণ্ডলি নহয় তথাপিও এতিয়া উপায় নাই ওলাইছে আৰু তো আপোনালোকক দেখাই দিওঁ অকণমান এইফালে ওপৰৰ ফালে দেখাই দিছোঁ প্ৰথমে এয়া হ'ল প্ৰাৰ্থনা কৰা ঠাই আৰু এইফালে এইকেইখন লগাই থৈছোঁ চাৰ্টিফিকেট লাইটটো দি দিয়া লাইটকেইটা দি দিবা লাইটখিনি মানে জ্বলোৱা নহয়েই বেছিকৈ লাইটখিনি বেছিকৈ জ্লোৱা নহয় মানে ইমান বেছি গৰম পৰিছে ন লাইটখিনি গোটেইখিনি যদি মই জ্বলাই দিওঁ মানে ইমান বেছি গৰম উঠে থাকিবই নোৱাৰি সেইটো কাৰণে কিন্তু ইভাগে এতিয়া পাৰ্লাৰখন কিন্তু বহুত বেছি ঠাণ্ডা হয় বহুত ঠাণ্ডা মানে লাইট চাইট জ্বলালে গৰম উঠে তো সেইকাৰণে লাইটবিলাক নজ্বলোৱাকৈ ৰাখিছিলোঁ এইফালে মিৰৰ লাইট দেখিছে আৰু তাৰপিছত এইফালেও দুখনত দুটা লাইট ধুনীয়াকৈ লগাই দিয়া হৈছে আৰু এইফালে বস্তুবিলাক দেখাই দিছোঁ এনেদৰে থৈ দিছোঁ ধুনীয়াকৈ সজাই আৰু এইটো খালি আজি আনিছোঁ দেই এইটো মোৰ মিনি বেংক পইচা থ'ম মানে ইয়াত সেইকাৰণে দিনটোৰ কিবা এটা থৈ যাম আৰু ভাবিছোঁ মানে তেনেকৈও মানে বহুতখিনি ভাল হয় আৰু সেইটো কাৰণে এইটো আনিছোঁ এইটো সৰু হয় ইমান ডাঙৰ নহয় ইমানো ভৰাম আৰু ইয়াত বহুত বেছি কিউটো হয় দেখিবলৈ দেখিছেনে সৰু বাচ্চাবিলাকৰ বহুত ভাল লাগিব এয়া এইবিলাক হল এইটো থ্ৰেডিঙৰ কাৰণে পাউডাৰ থকাটো এইটো হ'ল চিৰাম আৰু এইটো টনাৰ থ্ৰেডিং কৰাৰ পাছত ইউজ কৰা হজমলাটো এইটো থাকে আৰু এটা আছে এইকেইটা খাই থাকোঁ আমি আৰু এইফালে পাউডাৰ এইটো চিৰাম এটা আছে লগতে এইখিনি ফনি অকণমান তেল কম এনেকুৱা এখনটো লাগে আৰু তাৰপিছত এয়া ক্ৰীম ষ্ট্ৰেটনিঙৰ এয়া ডেভেলপাৰ কালাৰিং এনেকৈ আছে এইফালে এইখিনি আছে স্পা ডেভেলপাৰ এনেকৈ দি আছে আৰু দৰকাৰ হোৱা বস্তুবিলাক আৰু সকলোবিলাকেই থৈ দিছোঁ মানে চব বস্তু ডাঙৰ ডাঙৰকৈ লৈ আহিছোঁ অকণমানিকৈ অনাতকৈ মানে সকলোবিলাক ডাঙৰ ডাঙৰকৈ লৈ আহিছোঁ ডাঙৰ ডাঙৰ টেমাবিলাক মানে দিনো যাব আৰু কিন্তু টিকলা টিকলাবিলাক আনি থাকিম তো এইফালেও আছে দুটা ফুলদানি সজাই থৈছোঁ আৰু ভালকৈ সজাব পৰাই নাই মানে অকণমান ডেকৰেশ্যন কৰিব লাগিব বাৰু কিন্তু এতিয়া কৰা হোৱা নাই অলপ দিন লাহে ধীৰে কৰিম আৰু এইফালে এইকেইটা আনি পেলাই ফুৰিছোঁ দৰকাৰ হ'লে কোনোবাই ল'ব পাৰে আৰু এইফালে এইখিনি লিপষ্টিক আছে আৰু এইটো হ'ল ফেচিয়েল কিট ওপৰত আৰু এইফালে এইকেইটা ফেচিয়েল কিট ফুটছৰ পাৰ্লৰ গ'ল্ডৰ তেনেকৈ আছে আৰু এইটো হোৱাইটনিঙৰ এইটো হ'ল হোৱাইটনিঙৰ
লিলিয়ামর এইবিল হাইলাইটিং কালার আছে এনেকি করে। আর এইটু হ্যান্ড ওয়াশ থাকি দিছো, এটা ইউজ করিয়ে আসো কিন্তু লাগে যে এইবিল এটা নতুন হয়। আর এই ক্লিনজার মানে এই ডাঙরটো ইয়াতো নুসুমায় তারপরে তাতো নুসুমায় মানে সেইকাৰণে ডাঙর যে ইয়াতে থাকি দিছো। আর এইফালে তলাতে থাকি দিছো, আর এইফালে আছে এটা এইটো ডেয়ার আছে, এইটো বড় বন্ধই আছে লক কই থোৱা আছে, তেনেকে একো ঘরোয়া নাই তাত, বাকি ইয়াত খালি কিবা কিবি সোমাই থৈছো, ঢেৰ কিবি সোমাই আছে বিস্কুট চিস্কুট কিবা কিবি। আর এইটোত এতিয়া বর্তমান একো ভরোয়া নাই, এনে কাপড় এখনমান সোমাই আছে। এইটো মানে ইনভার্টার কারণেহে রেডি করা হয়েছে, ইনভার্টারও যদি লওয়া হয় মানে এতিয়ালৈকে লওয়া নাই, যেহেতু কারেন্টও ইমান বেশি না যায় সেইটো কারণে ইনভার্টারও যদি লওয়া হয় এখন বোর্ডখন রেডি করে থাকা আছে এখন বোর্ডখন। আর মানে ইয়াতে যদি ইনভার্টারটা রাখি দিয়া হয় তেতিয়া মানে বস্তুটো ঢাক খাই থাকিব, আর সেইটো কারণে মানে বনায় থাকা আছে। যদি ইনভার্টার মানে নলও তেতিয়া এইটো বক্স করব পৰা হব, কিবা কিবি ভরাব পৰা হব, মানে কিন্তু ইমান বেশি ভরাবলগীয়া বাৰু নাথাকে। এইখন বোর্ডখন এইফালে এইখিনি গোটেইকেইটা লাইটত গোটেইকেইটা লাইট জ্বলিছে, এটা খালি কপা নিচিনা হৈছে, এইফালেও এটা জ্বলে। এইখন ফেনখন ফেনখন খালি বহুত ডাঙৰ লগোৱা নাই, মানে ষ্ট্ৰেটনিং কৰোঁতে ইয়াত যাতে মানে নপৰে বতাহটো, কাৰণ বতাহটো লগাই পিনে ষ্ট্ৰেটনিং কৰিব নোৱাৰি যে, সেইটো কাৰণে সৰু ফেন এখন লগাইছোঁ, মানে যোন বহে আৰু ইয়াতে বহি থাকিব পাৰিব, হয়নে? আৰু এইফালে হ'ল এইটো স্পা মেচিনটো, সেইটোকে ইউজ কৰা হৈছিলে। আর এইফালে টাওয়েলকেইখন খালি এটা মেলি থৈছোঁ যিহেতু ইউজ কৰা হৈছিলে, মানে যদি এনেকে ধা হেৰি কৰি দিওঁ বন্ধ মানে জাপি দিওঁ তেতিয়া গোন্ধাব পাৰে না, সেইকাৰণে মেলি থোৱা আছে এইখন। এইফালে গ্লোভছকেইটা পিটি থকাৰ কাৰণে এনেকৈ থৈ দিছোঁ, আৰু এইফালে এইটো বেচিন আৰু সেয়াই। আৰু এইফালে এইটো মোৰ ফোনটো, আৰু এইফালে এখন বোৰ্ড ৰখা হৈছে যিটো ষ্ট্ৰেটনিং কৰিবৰ কাৰণে লাগে, ইয়াত এইফালে দুখন মানে দুজনী কৰিবৰ কাৰণে। আৰু আৰু এইফালে ঢেৰ কিবি সোমাই আছে, এইখিনি বাৰু সেই এইটো গান এইটো প্ৰেচিং কৰা গানটো ইয়াৰ প্ৰেচিং দেখাই দিছোঁ, গান খুলি দিয়া আছোঁ এইটো লক খুলিলে। এইকেইটা ইয়াৰিংছকেইটাও আছে, তাৰপাছত এইটো চিনি পায়ে আৰু ইয়াৰিংছটো আনি থৈ দিছোঁ, ইয়াৰিংছটো মানে ডাইৰেক্ট লগাই দিব লাগে যে সেইটো কাৰণে। আৰু এইকেইটা হ'ল এই যিটো মানে চাইজৰ ইয়াৰিংছকেইটাত লগাবৰ কাৰণে, চবৰে চাইজবিলাক বেলেগ থাকে ন ইয়াৰিংছবিলাকৰ, সেইটো কাৰণে এইকেইটা আছে। আৰু এইটো হ'ল মাৰ্কাৰ টাইপ, মানে য'ত ইয়াৰিংছ মানে পাৰ্চিং কৰিম, পাৰ্চিং কৰা সেইটোত ফুটটো দি ল'বৰ কাৰণে আৰু চিনটো দি ল'বৰ কাৰণে এইটো, যদি কোনোবাই নাক ফুটাওঁ কাণ ফুটাওঁ বুলি ভাবে আহিব পাৰে আৰু, হয়নে? কিবা ফুটাই দিওঁ নেকি? এইখিনিয়ে মোৰ পাৰ্চটো সোমাই আছে, এই হেয়াৰ ড্ৰায়াৰ এইখিনি একেলগে মানে ওপৰত এনেকৈখিনি ভৰাই থওঁ আৰু, পটককৈ দৰকাৰ হৈয়ে যে যি টি বস্তুবিলাক সেনেকৈ লৈ লওঁ। আৰু এয়া হ'ল ফইল পেপাৰটো হাইলাইটিঙৰ কাৰণে লাগে, থ্ৰেডিঙৰ গুলি এইবিলাক, হেয়াৰ ড্ৰায়াৰ পাৰ্চটো এতিয়া আহি মই ভৰালোঁ ইয়াত। এইখন হ'ল এইখন হ'ল কেটলেট হাইলাইটৰ কালাৰিং চুজ কৰিবৰ কাৰণে, ঢেৰ কালাৰ এভেইলেবল থাকে যাৰ যিটো পচন্দ হয় আৰু তেনেকৈ। ইয়াৰ ভিতৰত আকৌ সৰুকৈ মানে এটা বক্স ভৰাই থৈছোঁ, কিন্তু এইটো মানে ইয়াত একো বেলেগ বস্তু নভৰাওঁ, এইটো কেচ বক্স হয় সেইকাৰণে, ইয়াত মানে অকল এই এটা বক্সে আছে আৰু সিমানেই, বাকী একো নাই তাত। আৰু ইয়াত আছে টাৱেলখিনি, ইয়াত টাৱেল আছে, তাৰপাছতে এইটো ফেচিয়েল কৰিবৰ কাৰণে লাগে আছে, আৰু আছে তলত সোমাই পিনি সেয়াই আৰু।
আর এইখান তো দেখিছিলেই পহা এইখান আর উঠন ফুল আকো দেতা মানে কিনবি হয়ে গল প্রথম ওপেন করা দিনায় মানে ফুলকিখন এই ব্লু কালার টুলকিখন কিনি থৈ গল আর ইয়াতো কেখনমান ব্লু কালার মানে সোমাই আছে আর চারিখনমান সোমাই আছে গোটেইখন উলিয়াব দরকার নাই যে আর বহুবলে ইমানখিনি জায়গা আছে এইবিলাক সেইটো কারণে এখন ইয়াতে ভরাই থাকছে মানে এটা ইনভার্টার জায়গাত মানে টুল সোমাই আছে আর এনেকা হয়েছে আর এইটো আর এইখান বহুবর কারণে আর ভিতর বক্স টাইপ করে দিয়েছে মানে যাতে বা আহি মানে বেগ সেগ ভরাই থাকব পারো আর তেনে তেলও ভরাই থাকব পারো এটা মানে ভাত খাই থাকলেও আসলে দেখবলে ভাল লাগে সব আপনাদের বহুতে সুধি থাকে লোকেশনটা কত ইনস্টাগ্রামতো মানে প্রায় কইসে বারো কত হয় তো আপনার আজি মানে ইউটিউবের ভিডিও যোগেদি আপনার দেখাই দিও মানে কত হয় বহুতে সুধি থাকে লগ পাবলে হলে আপনার পড়ে অল কামর কারণে বুলি নহয় তো আপনার মানে ধুনিয়া করে ভিডিও যোগেদি দেখাই দিও কোনডোখর হয় আর একবারে শিবসাগরের মরাণ পালোহি এটা রাতিলহে ভিডিওটা আরম্ভ করছো আহি পেলে আইসক্রিম খালো ঠান্ডা খালো তারপর এটা খানা টাইম হলে বায়ে বাড়ি আছে আর ভাগিনে বনালে কি বনালে বা আপনার দেখাম আর আপনার জনাও যে আমার মানে ভাগিন দুজনীয় একটা পেজ খুলেছে ইনস্টাগ্রামত আকৃতি স্টোর বলে মানে পিছে স্টোরি দিছো বহুতে হয়তো চাইছে আর আপনাদের ইয়াতো মানে লিঙ্কটো দি দিম আপনাদের গিয়ে পেলে ফলো করব আর তার ধুনিয়া এথেনিক ওয়ের আপনাদের পাব যখন মেখেলা চাদর ভাল পায় আর মেখেলা চাদর বেয়া পাওয়া মানুষ পিছে নাইয়ে বারো যখন বহুত বেশি ভাল পায় তারপর মানে লব পারিব আমার ভাগিন দুজনীরপর একদম রিজনেবল প্রাইজত আর আপনার দেখাই দিম এইখানে দেখিছে মোট বেগত আছে অল্প কালেকশন আর অল্প ইফালেও আছে বারো পাশত ভালদরে দেখাই দিম এটা খানা টাইম হল খাই লো আর আপনাদের যদিহে মানে আপনার যু ভাল লাগে আপনাদের ধুনিয়াকে রিজনেবল প্রাইজত পাব আকৃতি স্টোর ফলো করব দেই আর আপনাদের কম দামেরপর একদম দামি লোকের যেনকা লাগে আর মুগার লাগে বা পাটরও পাব ন পাটরও পাব মুগারও পাব পিওর পাট পাব আর পিওর মুগা আপনাদের যেনকা ধরনের লাগে আপনাদের যদি যদি আপনাদের বিচারে দে আপনাদের যদি ফটো দিয়ে বোলে মোক এনেকা টাইপের আছে নাকি লাগে নাকি তেওঁলোকে মানে চাই পেনি দিব তো আপনাদের যদিহে মানে হেনকা নিজের পছন্দত লাগে তেতিয়াহলে আপনাদের আকৃতি স্টোর ফলো করে মেসেজ করব পারে আর এইফালে এইকজন উনিকতন আছে ভালদরে বারো কাইলে মেলি দেখাম আর এইফালে আছে এইকজু ডিজিটাল টচ এইকজু আর এইকজন ননিকটন আর এইফালে আছে ঘিচা এইজু বারো মানে পছন্দ করছো এইফালে ঢের আছে ভালদরে কাইলে দেখাম এতিয়া খানাটা খাই ল আর এইফালে হল পোলাও আর এই পোলাওটির নাম হল বসন্তী পোলাও মানে পিছিয়ে আজি প্রথম খাম আর এইফালে আছে চিকেন আর এইফালে পনির এইফালে পেঁয়াজ বিরাট ধুনিয়া গন্ধ আহি আছে আর এটা খাই লো দেই কালারও দেখিছে আর বিরাট বেশি ধুনিয়া আর ইমান বেশি গরম পড়েছে সকলে মানে এনেকে তলতে বহি লো আর যেহেতু ঘরের মানুষ গোটেখিনি সেখানে তলতে বহি লো খাই দিও আর দেই।